বাদুলি পাৰত দাদৰা অঞ্চলত উপস্থিত খুমটাই নৰ্থ ব্লকৰ উদ্যোগত বা খুমটাই সমষ্টি আমাৰ প্ৰাক্তন মন্ত্ৰী বিস্মিতা গগৈ ডাঙৰীয়ানী ব্লকৰ আমাৰ দুয়োজন সভাপতিসকল ইয়াত উপস্থিত দলৰ সতীৰ্থসকল স্থানীয় ৰাইজ প্ৰথমে ইয়াত অহা যে পলম হ'ল তাৰ বাবে মই ক্ষমা খুজিছোঁ। আপুনিসকলে যথেষ্ট কষ্ট পাইছে, পুনৰবাৰ ক্ষমা খুজিছোঁ। সকলোৱে অৱগত প্ৰয়াত মুখ্যমন্ত্ৰী জননেতা তৰুণ গগৈ দেৱৰ স্মৃতিত এটা শান্তি আৰু সদ্ভাৱনা যাত্ৰা ইতিমধ্যে আৰম্ভ হৈছে। অহা কাইলৈ আনুষ্ঠানিকভাৱে যোৰহাট টাউনৰ পৰা আৰম্ভ হ'ব। সকলোৱে জানে, নিশ্চয় মনত আছে যে যাত্ৰা আছিল প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ দেৱৰ অন্তিম আশা। তেওঁ সংবাদ মেল পাতিবলৈ বিচাৰিছিল আৰু লগতে অসম ভ্ৰমণ কৰিবলৈ বিচাৰিছিল। অসমৰ মানুহৰ প্ৰতি তেওঁ মৰম শ্ৰদ্ধা, তেওঁ সেই সময়তো তেওঁক মনত পেলাই আছিল বা তেওঁক মনত পৰি আছিল। তেওঁ নিজে অসম ভ্ৰমণ কৰিব নোৱাৰিলেও তেওঁ পৰিয়ালৰ এই যাত্ৰাৰ সমন্বয় যাত্ৰাৰ শান্তি যাত্ৰা সদ্ভাৱনা যাত্ৰা যে আৰম্ভ হ'ব যোৰহাট পৰা লোকে ৰাইজৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিব। যথেষ্ট ৰাইজ অনুভৱ কৰিছিল কি তেওঁ এই ক'ভিডৰ সময়ত গুৱাহাটী গৈ শ্ৰদ্ধাঞ্জলি দিব নোৱাৰে আৰু সেইকাৰণে এই যাত্ৰাৰ জৰিয়তেও ৰাইজে এটা সুযোগ পাইছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ দেৱক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা কাৰণে। মই পুনৰবাৰ আৰু আশীৰ্বাদ আগবঢ়াইছে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ দেৱৰ অন্তিম বাৰ্তাত এইটোও উল্লেখ আছিল কি তেওঁ এজন সমাজ সেৱক হিচাপে যদিও তেওঁ আমাৰ মাজত নাই, তেওঁৰ আশা সপোন আদৰ্শ অসমৰ ৰোৱনী বোৱনীৰ প্ৰতি তেওঁৰ শ্ৰদ্ধা দায়বদ্ধতা নৱপ্ৰজন্মৰ প্ৰতি তেওঁ শিক্ষা পৰামৰ্শ সদায় আমাৰ মাজত থাকিব আৰু আমাৰ সকলোৰে চেষ্টা থাকিব যে তেওঁ আদৰ্শ সদায় অসমৰ ভিতৰত তৰুণ হৈ থাকক। মই বিশেষ আৰু ক'বলৈ নিবিচাৰোঁ, যথেষ্ট আজি ঠাণ্ডাত আপোনাসকলে প্ৰায় দুপৰীয়া 4টা বজাৰ ওচৰত যিমান সোনকালে আমি পাৰোঁ আমি আহিব পাৰোঁ তাৰ বাবে আমাৰো চেষ্টা আছিল। তথাপিও আপুনিসকলে যথেষ্ট কষ্ট পালে, পুনৰবাৰ ক্ষমা খুজি আগন্তুক দিনত আমাৰ এই যাত্ৰা জননেতা তৰুণ গগৈ দেৱৰ স্মৃতিত এই শান্তি সদ্ভাৱনা যাত্ৰা কামনা কৰিছোঁ আৰু ইয়াতে নিজৰ চমু দিয়াৰ সমাপ্ত কৰিছোঁ।